Hello everyone, welcome or welcome back to my YouTube channel. Namaskar, my good lunch meet up. Hello, how can you get punar by my YouTube channel? Hello, Swagaram Zanai Swaraji. Hello, he said that you're black. Aro, Aji, how is it? More John Morin. Aro, itya, Aji, this is my last John Morin. My niza, khora, theka na, akuma na, John kora, how is it? Horror movie. Aro, mama ne bandor khena pas thale bohiye se, how can you get excited? Yeah. ৰাতি 12টা বজাত 14 তাৰিখে আমি সবেই কেক কাটিছো পাৰ্টি কৰিছো আৰু এবাৰ একোৱে নাই এবাৰ মানে মোৰ কেক এটাও নাই সেইকাৰণে আমি এতিয়া অকণমান ওলাই যাওঁ বুলি ভাবিছো এয়া গাড়ী চাৰি লৈ পুৰা ফালে বান্দৰ সেনা চ' ঠিক আছে ব্লগটো চাই থাকক সকলোকে অ'কে বাই পনীৰটো লৈ আমাৰ যিহেতু বিশেষ কাম নাছিলে সেইকাৰণে আমি সকলো ৰাস্তাতে এনেই অকণমান দেৰি ঘূৰিলোঁ এবাৰ লাষ্ট বাৰ্থডে ঘৰত বুলি কৈছোঁ যিহেতু মোৰ বিয়া আপোনালোকে হয়তো গমেই পাইছে সেইকাৰণে বিয়াৰ পাছততো আৰু ঘৰতনো ক'ত চেলিব্ৰেট কৰা হ'ব মাহঁতে ঘৰতে এনেই সৰুকৈ এৰেঞ্জ কৰিছে আমি সকলোৱে একেলগে ভাত এসাঁজ খাম বাকী কাকো মতা হোৱা নাই ঘৰৰ মানুহখিনিয়ে আছে আৰু একেবাৰে এৰিব নোৱাৰা মানুহ কেইজনমান আছে বাকী মৃন্ময় আহিব মৃন্ময় বা আৰু ভিনদেউহঁত আহিব পাৰ্থদা আহিব এনেকৈ আমি আজি চেলিব্ৰেট কৰিম আৰু দিনটো মোৰ ট্ৰেইনিঙতে গ'ল আৰু আহি পাই ভিডিঅ' কৰা নহ'লে এতিয়া আমি ইয়াতে বহি আছোঁ ইহঁতে কিবা খেলি আছে ইহঁতকেইটা হৈছে মোৰ খুৰা আৰু পেহীৰ ল'ৰা ছোৱালী আৰু লগতে প্ৰিয়মো আছে আৰু সিহঁতে কিবা খেলি থকাৰ মাজতে আমাৰ আকৌ টুনটুনৰ কাইলৈ এণ্ট্ৰেঞ্চ এক্সাম আছে এম এৰ সেইবাবে তাই পঢ়ি আছে আৰু তেনেকুৱাতে আহি ওলালেহি মৃন্ময়হঁত তাহাঁতি মোৰ কাৰণে কিবা ছাৰপ্ৰাইজ প্লেন কৰিছে বোলে লেটছ চি কি হয় আৰু এইটো হৈছে বাৰ্থডে কেকটো আৰু এইফালে বা ভিন্দু আৰু পাৰ্থদাই চেলফি উঠি আছে আৰু মৃন্ময় পূৰা মম জ্বলোৱাত ব্যস্ত সিটো নাজানে যে দেউতাই মোক মম নুমুৱাই পেলাই বাৰ্থডে কেক কাটিব নিদিয়ে বুলি এয়া সি পূৰা মম জ্বলোৱাত ব্যস্ত দেউতাই লগালগ মানা কৰি দিলে যে মম নুমুৱাই কেক নাকাটে এইটো আমাৰ সংস্কৃতি নহয় কোনোবাই থিয়কে ভিডিঅ' এটা কৰা ঐ কোনোবাই থিয়কে ভিডিঅ' এটা কৰা মাৰিব লাগিব অঁ পোনাই থাকে আমাৰ লৈ সৈন্য বাহিনী ৰৈ আছে ইয়াৰা এনে যেতিয়া হেৰি হয় তুমি এইফালে পোনাই থাকা ফালাটো উলিয়া ওলাই ওলাই গুচি
এইটো কি খোৱা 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 বায়ে আপুনি পৰা অংকটো বুজি পোৱা নাছিলে, মুখখন ক'লা বুলি কৈ আছিলে, কথা পাতি থৈছে। আৰু কেক আছে কিন্তু চাবা আকৌ গোটেই কমলে নিদিবা, মোৰ ভাল লাগিছে। দেখিছা ৰাইজে দেখিছে, এয়া উৎপাত, আমাৰ ফটো তোলাৰ উৎপাত। তোলা এইবোৰ সৰু সুৰা কাজিয়া থাকি আৰু নে কি কয়। কেক চেক কটা হোৱাৰ পাছত এতিয়া ইয়াত ভাত বাঢ়ি দিছে সকলোকে, মানে বাচ্চা পাৰ্টিক ফাৰ্ষ্টত দি লৈছে আৰু, সকলোৱে একেলগে খাইছে। এয়া আইটেমছখিনিত কি আছিলেনো মই সেয়াও ভিডিঅ' কৰিবলৈ থাকি গ'ল জানেনে। আমাৰ আজি চব মায়ে অকলে অকলে বনাইছে ন মা, আজি সেই যোনজনে বিয়াত বনাব যে তেওঁ আহিছিলে বনাবলৈ। বিয়াৰ এসপ্তাহমান আগৰ পৰাই তেওঁ আমাৰ ঘৰত খানা বনাব, যিহেতু মা ব্যস্ত হৈ থাকিব আৰু ঘৰলৈ আলহী দুলহী আহি থাকিব, সেইকাৰণে তেওঁকে লগাই দিয়া হৈছে। এতিয়া আমি খাবলৈ বুলি বহিলোঁ, আজি আছিলে পনীৰ, চিকেন, ফিছ আৰু লগতে আছিলে ড্ৰাই চব্জি এখন, চাটনি, গোলনেমু, বাৰীত পুৰা লাগি থকা গোলনেমু, আৰু টেষ্টি হৈছিলে দেই খানাটো, বহুতেই টেষ্টি হৈছিলে। আৰু দালিখন গোলনেমু দি বনোৱা হৈছিলে বাবে সেইখনো বহুতেই বেছি টেষ্টি হৈছিলে। খানা খাই বৈ হয় মানে 11টা বাজিলে, এতিয়া মৃন্ময়হঁত যাবলৈ ওলাইছে। বাহঁত কাৰ্বি আংলঙৰ পৰা বাহিৰে বাহিৰে আমাৰ ঘৰলৈ বুলি আহিছিলে। বাই বাই, গুড নাইট, কিবা দিম নেকি? সকলোকে দিয়া হোৱাৰ পাছত এতিয়া আমাৰ মহিলা সন্থাই খাবলৈ বুলি বহিছে। যাবা কোন কট হৈছিলি?
এই মা তলত হব না, তলতে পাই দিম এখন এখন এইখন তলত পাৰিব আৰু তলত সেইখনো পাৰিব। এতিয়া শোৱাৰ লগত কম্পিটিশ্যন হৈ আছে, লাহে লাহে আপোনালোকে গম পাব কোন ক'ত শুৱে। আমি এটা কাম কৰোঁ, ঐ চিটত লিখি পেলাই এনেকে অলুগুটি তলুগুটি কৰোঁ, যোন গছ পৰে হ'ব হৈ যাব। একদম হাত পাতি লৈছে থাকিবই ৰাজা, তাৰপাছত টু আমাৰ ডাৰ্লিং ডিয়াৰ, থাৰ্ড আমাৰ ভাইটি, আৰু ফোৰ্থ পজিশ্যন আছে আমাৰ বুলি, যি এতিয়া তলত পৰি আছে। তাই বহুত দুখ, তাই এতিয়া যেনে তেনে ওপৰ উঠিছে, ফেন দিব লাগিব, ঢেৰ চৰ্ত এইবোৰ থাকিবলৈও আহে, চৰ্ত ঢেৰ লৈ আহে লগত। ৰিকৰ্ডাৰ ওলাইছে, এংকৰ ফৰ্ট অলাই গ'ল বোলে, বাৰ্থডে বুলি ক'লে গিফ্টছ থাকেই, নিবিচাৰিলেও দিবই, মৰমত তেওঁলোক সকলোৱে কিবা এটা এটা দিছে, মই ভাবিছোঁ আপোনালোকক দেখাই দিওঁ বুলি। এইখিনি হৈছে আজিৰ গিফ্টছখিনি। মৃন্ময়ে মোক দিছিলে এইযোৰ এডিৰ ইয়াৰিং আৰু লগতে এটা ৱাচ, যিটো আগতীয়াকৈ আহি পাইছিলে বাবে মই পিন্ধিলোৱে। আজিৰ ভিডিঅ'টো ইমানখিনি আছিলে, আশা কৰোঁ আপোনালোকে চাই ভাল পালে। বাৰ্থডেদিনাখন ৰাতিলৈ বহুত বেছি বৰষুণ দিয়াৰ বাবে পাছদিনা মৰ্ণিং অৱস্থা এয়া। আজিলৈ পিছে ভিডিঅ'টো সামৰিছোঁ, পুনৰ লগ পাম এটি নতুন ভিডিঅ'ৰ সৈতে। তেতিয়ালৈকে সকলো ভালে থাকিব, কুশলে থাকিব, বাই বাই।